হে গাইজ লগৰ এজনৰ ৰুমত আহিলোঁ চ' তেখেতৰ বেমাৰ পৰি আছে বুলি কৈছে আৰু বেমাৰ পৰি থকা দেখি খবৰ ল'বলৈ হাতত পিজ্জা লৈ আহিলোঁ লগ কৰিবৰ কাৰণে আৰু এতিয়া মই তেখেতক অলপ পিজ্জাটো দিব ওলাইছোঁ আৰু এইটো পিজ্জা লৈ আহিছোঁ আৰু তেখেতসকলক দিছোঁ যে এতিয়া আমি চবেই মিলিজুলি খাম আৰু ভাগযোগ কৰি চ' পিজ্জাটো খাই কেনেকুৱা লাগিব টেষ্ট কেনেকুৱা হ'ব খোৱাৰ পিছতে গম পোৱা যাব পিজ্জাটো আমি খোলোঁ খাওঁ নে কি হয় দেখাত পিজ্জাটো অলপ টেষ্টি যেনেই লাগিছিলে চ' আমি অলপ আগবাঢ়োঁ পিজ্জাটো খাব ষ্টাৰ্ট কৰোঁ নে কি কয় আহকচোন পিজ্জাটো খাই চাওঁ এবাৰ লগৰজন দিগন্ত তেখেতে টেষ্ট কৰি চাইছে টেষ্ট কৰি দিলোঁ আৰু এয়া মই হাতত লৈছোঁ চ' মই টেষ্ট কৰি চাওঁ এয়া আমি পিজ্জা খাই টেষ্ট কৰিছোঁ মস্তিৰ মাজত আৰু এয়া লাহে লাহে আমাৰ বেমাৰী উঠি আহিছে চ' পিজ্জাৰ কাৰণে পিজ্জা টেষ্ট ৰখিব নোৱাৰি হাতত পিজ্জা উঠাই লৈছে আৰু এয়া হাতত পিজ্জা লৈ টেষ্ট কৰাৰ ক্ষেত্ৰত এয়া গৈছে এয়া প্ৰথমটো কামোৰ হয় নিশ্চয় বহুত টেষ্টি আছে পিজ্জাটো খায়ো ভাল লাগিছে আৰু আজিৰ দিনটো আমি এনেদৰে উপভোগ কৰিলোঁ পিজ্জা খালোঁ বেমাৰৰ খবৰ ল'লোঁ আশা কৰোঁ তেখেত অতি সোনকালে সুস্থ হৈ উঠক বাকী আজিলৈ ইমানেই ধন্যবাদ জিবি ষ্টুডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক যাতে আহিবলগীয়া নতুন ভিডিঅ'বোৰ আপোনালোকে মিছ নকৰে